ধেমাজি জিলা বিজেপিৰ সভাপতিৰ পদত্যাগ। জিলা বিজেপিৰ সভাপতিৰ পদ এৰিলে প্ৰেম দত্তই। ৰাজ্যিক বিজেপিৰ সভাপতিলৈ পদত্যাগ পত্ৰ প্ৰেৰণ কৰিছে। বিশেষ কাৰণবশতঃ পদত্যাগ কৰা বুলি উল্লেখ কৰিছে প্ৰেম দত্তই। আৰু এনেধৰণেই দেখিবলৈ পোৱা গৈছে সামাজিক মাধ্যমতো পোষ্ট কৰিছে এইগৰাকী ব্যক্তিয়ে। আৰু ইফালে ৰূপা কামানক বিজেপিৰ ধেমাজি জিলা সভাপতি হিচাপে নিযুক্তি প্ৰদান কৰা হৈছে। তাৎক্ষণিকভাৱে বলবৎ হোৱাকৈ নিৰ্দেশনা সভাপতি ভৱেশ কলিতাৰ। তদৰ্থ ভিত্তিক নিযুক্তি প্ৰদান কৰা হৈছে ৰূপা কামানক।